নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডেইলী ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকে লৈ আহিছোঁ যে আজি 1 জুন 2020 আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰকেইটা দিয়াৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ ডিজিটেল লাইভ ডেইলী ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন ভাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াওঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো আছিলে যে আজি 1 জুন 2020 আৰু আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, আজিৰ প্ৰথম খবৰটো হৈছে যে আজি 1 জুন, আজিৰে পৰা দেশত পুনৰ 5.0 লকডাউন আৰম্ভ হৈছে। আজিৰে পৰা 30 জুনলৈ থাকিব এই লকডাউন। বন্ধু বান্ধৱীসকল, আজিৰে পৰা সমগ্ৰ দেশতে চলিব 200খন যাত্ৰীবাহী ৰেল। এইটো এটা ডাঙৰ খবৰ। আজিৰে পৰা দেশত আৰম্ভ হ'ব, যাত্ৰা আৰম্ভ কৰিব 200খনকৈ যাত্ৰীবাহী ট্ৰেইনে। বন্ধু বান্ধৱীসকল, আজিৰ তৃতীয়টো খবৰ হৈছে যে আজিৰে পৰা নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈকে খাদ্য আইন থাকিব। যিটো খাদ্য আইনৰ ব্যৱস্থা কৰা হৈছিলে, আগতে আছিলে 7 বজাৰ পৰা 6 বজালৈ, এতিয়া সেই খাদ্য আইনটো আজিৰে পৰা 30 জুনলৈকে নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈকে খাদ্য আইন থাকিব। বন্ধু বান্ধৱীসকল, আজিৰ ডাঙৰ খবৰ হৈছে যে অহা 8 জুনৰ পৰা খুলিব পাৰিব ধৰ্মীয় উপাসনা স্থলসমূহ, শ্বপিং মল, ৰেষ্টুৰেণ্ট, হোটেল। পৰ্যায়ক্ৰমে খুলিব বাৰ, চিনেমা হল, জিম। বন্ধু বান্ধৱীসকল, আজি অতি গুৰুত্বপূৰ্ণ দিন আৰু আজিৰে পৰা দেশত সাল সলনি হৈছে লকডাউনৰ কিছুমান নীতি নিয়ম। আমি আপোনালোকক জনাইছোঁ যে আজিৰ পৰা, আজি ৰাতি 9 বজাৰ পৰা পুৱা 5 বজালৈকে খাদ্য আইন থাকিব। বন্ধু বান্ধৱীসকল, যিসকল মহিলা আছিলে জনধন যোজনাত টকা পাইছিলে, জনধন একাউণ্ট যিসকল মহিলা আছিলে সেইসকলে 500-500কৈ 2টা কিস্তি পাইছিল, সেই মহিলাসকলে অহা 3 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত আকৌ তৃতীয় কিস্তি পোৱাৰ সম্ভাৱনা আছে। আকৌ 500-500কৈ জনধন একাউণ্টত মহিলাসকলে টকা পোৱাৰ সম্ভাৱনা আছে। বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে সুখবৰ। 1 জুনৰ পৰা লাভ কৰিব দৰমহা, আৰু সেই কথা জনাইছে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে সুখবৰ, 1 জুনৰ পৰা লাভ কৰিব দৰমহা, বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ঘোষণা আগবঢ়াইছে। বন্ধু বান্ধৱীসকল, লকডাউনৰ লগতে যিটো লকডাউন আৰম্ভ হৈছে 5.0, সেই লকডাউনৰ লগতে আৰম্ভ হৈছে নতুনকৈ আজিৰে পৰা আনলক নম্বৰ 1। যদিও লকডাউন আছে, কিন্তু সেই লকডাউন যিবিলাক কণ্টেইনমেণ্ট জোন আছে, আগতে আমি ৰেড জোন বুলি কৈছিলোঁ, চৰকাৰে যিকেইটা কণ্টেইনমেণ্ট জোন ছিলেকশ্যন কৰিছে, সেই কণ্টেইনমেণ্ট জোনতহে সম্পূৰ্ণ লকডাউন বাহাল থাকিব আৰু বাকী ঠাইখিনিত কিছু পৰিমাণে আজিৰে পৰা শিথিল কৰি দিয়া হ'ব। গতিকে আজিৰে পৰা আৰম্ভ হৈছে আনলক নম্বৰ 1। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকক এইখিনি অৱগত কৰালোঁ। যদি আপোনালোকে আমাৰ ভিডিঅ'টো ভাল পাইছে, তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব। শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ঘণ্টা বটনটো টিপি দিব। ঘণ্টা বটনটো টিপিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন বাজিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। শেষত আজিলৈ ইমানেই। থেংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।